অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান কিবা পড়িল নে পেলালা নাই নাই মেকুরী মেকুরী ঐ গৌরব গৌরব মোক মাতিছিলা দেউতা কচোন তোর বেমারটো কি বেমার আজি এসপ্তাহ ধরে তোক লক্ষ্য করছো তোর উৎপাত বাড়ি গেছে কেতিয়াবা চাহত চেনি বেশি হওয়া বলে চাহ দলিও আর কেতিয়াবা নোহা বলে চাহ দলিও আর আজি নহয় সি মানে সি আজি ভাতত চুলি এডাল পালে সেই কারণে সি ঘিন করে হব তুমি মনে মনে থাক তো কচোন তোর প্রবলেম তো কি রাতেপা একাহি ভাত খাব পারি নাকি খাব নয় নাই কিন্তু দলিয়াবি কেউ ভাত লক্ষ্মী হয় ভাত দলিয়াব না পায় আর এসাজ ভাতত কিমান টাকা খরচ হয় তো জানো নে তো ভাবিস আড়াই টাকাত এসাজ ভাত পায় মই সেসব না জানো মোর সিধা কথা মই ব্রেকফাস্টত ভাত খাব নয় ব্রেকফাস্ট 25 বছরে ভাত খালি আর আজি তোক হঠাৎ ব্রেকফাস্ট লগা হল বারো কসুন ব্রেকফাস্টত কি কি থাকে মানে কি কি খাবা ব্রেড বাটার অমলেট কর্নফ্লেক্স মিল্ক কি কি খাবা তুমি এই গৌরব গৌরব এই বাপেকটো নহয় সৰু সৰু কথাতে লাগি থাকে আজি এসপ্তাহ ধৰি তোক লক্ষ্য কৰিছো তই বৰ অস্থিৰ হৈ আছ তোৰ সমস্যাটো কি কোনটো কম মানে সমস্যা এটা সমস্যা নহয় এশটা সমস্যা তাৰে কোনটো কম এশটা সমস্যা কিয়ৰ সমস্যা ৰাতিপুৱা ওলাই গৈ আড্ডা সন্ধিয়া ওলাই গৈ আড্ডা ৰাতি এপৰত ঘৰ সোমোৱা কাম কাজ ইনকামৰতো কোনো চিন্তাই নাই এৰো কাম নকৰা ল'ৰা ছোৱালীৰ আকৌ কিহৰ এশটা সমস্যা অ মই যাওঁ ক'ত যাওঁ আড্ডা মাৰিব নহয় বেংকলৈ যাওঁ মই ষ্টেট বেংকত চাকৰি কৰোঁ নহয় চাকৰি নাই বাবে দিনৰ দিনটো আড্ডা মাৰোঁ তেনেহ'লে কি কৰিব লাগে কি কৰিব লাগে মোক সুধিছোঁ চাকৰিৰ বাহিৰে একো ধান্দা নাই কি কাম আছে দিয়া টকা 5 লাখ বিজনেছ কৰোঁ 5 লাখ 5 লাখ টকা উৰাবলৈ তোৰ 5 মাহো নালাগিব আৰু আগতে দিছিলোঁ নহয় 3 বাৰ এবাৰ মন্ত্ৰীক টকা দিম বুলি দালালৰ পেট ভৰালি এবাৰ বিজনেছ কৰোঁ বুলি টকা নি গোৱা বম্বে মাৰি আহিলি আৰু শেষৰ বাৰটো ডাবল ইনকামৰ ধান্দা হ'লনে আৰু কিবা আছে অলপ আছে সঁচা কথা ক'লে গা পিৰপিৰাই যায় নহয় ঐ আজি তেলৰ পইচা নুখুজিলে যে Thank you.
আরে কি হল উঠা আকো আধা ঘন্টা লেট তোমার আধা ঘন্টাটো দেউতাই খালে আর শুনাছুন ট্রেন লেট মারে প্রধানমন্ত্রী লেট মারে রাষ্ট্রপতি পর্যন্ত লেট মারে আর মতো একটা সাধারণ প্রেমিকে শর্তগুলো পাহরি গৈছা শর্ত তোমাক গেস কর আগতে মই তোমাক কেমান শর্ত দিছিল আর শর্তকিটা মানি চলিম বলি তুমি প্রমিস কৰিছিলা নেক্সট টাইম পা লেট হলে মই তোমাৰ লগত ব্রেক আপ কৰি দিম ওকে ডিয়ার ওকে হরাই হরাই শর্তর কথা কই ব্রেক আপৰ কথা কই মোক ভয় দেখুৱাই থাকিব নালাগে আজিৰ পৰা কেতিয়াও লেট নকৰো হ'ব এটা বাইকত উঠা উঠা নহয় নামা বাইকৰ পৰা নামা জানো ইৰাদা কি আছে বাস্তৱ মে ৰোমান্স ফালতু নকৰিবা ইমান গৰমত মই ধুলি খাই খাই বাইকত যাব নোৱাৰো বাইক ইয়াতে পার্ক কৰা আমি বাসত যাম বাসত তুমি বাসত যাবা আজি বলা নেক্সট উইকৰ পৰা বাইকত উঠিব নালাগে নেক্সট উইক কিহত উঠাবা হাতিত নে ঘূৰা মাই ডিয়াৰ মাৰুতি সুইফট এখন বুকিং কৰা বুলি কোৱা নাছিলো জানো ধপ নামাৰিবা যোৱা এমাহৰ পৰা হেতু গানে গাই আছা আৰে বেংকৰ ফাইনেন্স অলপতো টাইম লাগিবই উঠা নিলে নগদ এহেজাৰ টকা নিলে কি হল কি নিলে কোনে নিলে কি নিলে হা কোনে নিলে হেৰা ৰহিমে পৰখিয়ে মোৰ পৰা এহেজাৰ টকা ধাৰলৈ লৈছে যোৱাকালি ঘূৰাই দিছে আৰু আজি পুৱাই পুৱাই তোমাৰ সুপুত্ৰ গভাই চোৰে গোটেই পকেট চাফা কৰি দিলে কিনো সদায় সদায় তাক চোৰ ডকাইত বুলি গালি পাৰি থাকে নিজৰ দেউতাকৰ টকাহে নিছে হয় নেকি গোহালত জুই ফুৱাই ফুৱাই ভাত ৰান্ধিব পাৰিবা বুজা নাই নহয় এইখিনি টকা চিলিণ্ডাৰ আনিবলৈ থৈছিলো এতিয়া সাজু হোৱা গেছ কিন্তু আজি নহ'লেও কালিলৈ শেষ হ'বই বোলো নহয় সাজু হোৱা এতিয়া কোৱা কি ইমান ইম্পৰ্টেণ্ট কথা আছে যে ফোনত ক'ব নোৱাৰা তাৰমানে মোক লগ পাব তোমাৰ মন নাযায় কি যে কোৱা তোমাক লগ পাবৰ মোৰ মন নাযাব আৰে এনিটাইম তোমাৰ কাষতে থাকিব মন যায় তোমাৰ কাষতেইতো মোৰ স্বৰ্গখন আছে তোমাৰ চকুত চকুত হৈ হ'ব হ'ব বেছি হৈছে এতিয়া শুনা কাইলৈ মোৰ ফ্ৰেণ্ডৰ বিয়া আৰু মোৰ তোমাৰ লগত মই বিয়াত যাব নোৱাৰোঁ দেই তুমি মোৰ লগত বিয়াত যাব নালাগে কিন্তু বিয়াত পিন্ধিবলৈ মোৰ ওচৰত শাৰী এখনো নাই মৰিলোঁ মৰিলোঁ মই ভাবিছোঁ মানে মই তোমাক মানে তুমি যদি মোক এখন নতুন শাৰী দিলা হয় শাৰী আৰে এখন শাৰী কথাই কৈছোঁ আকাশৰ তৰা খোজা নাই নহয় সিদিনা নগদ 10,000 টকা সুদত লৈ মোবাইল এটা দিলোঁ এতিয়া মাহে 1,000 টকাকৈ সুদ দিবলৈ পইচা নাই আৰু গৌৰৱ পাৰিবানে এহে পাৰিম পাৰিম আজি ঠিকাৰ বিল এখন ওলাইছে নহয় হে ভগৱান এতিয়া মই কি কৰোঁ বাৰু হেৰা ই দুপৰীয়া আহিছিল নেকি নাই অহা ক'ত আহিব 1,000 টকাৰ শ্ৰাদ্ধ কৰিহে আহিব মাছে মঙহে হোটেলত খাই আহিব বাপেকৰ হোটেলত ব্ৰেকফাষ্ট নাই যেতিয়া লাঞ্চ ডিনাৰত কি ভাল খাদ্য খুৱাব হেৰা কোৱা কি কোৱা 12 বজাত আহিব লগা ট্ৰেইনখন 10 বজাত আহিব বুলি কিয় আশা কৰি থাকা খোৱা খোৱা হোটেলৰ আড্ডা কি জানি এতিয়া জমিছেহে এই তামাম জমিছে কিন্তু আজি আৰে জমিছে মানে তামাম জমিছে গৌৰৱে ঘৰ অল্প জমিব আজি কিয় কিয় দেউতাকে টকা 1,000টো হিচাপ নল'ব জানো নাই নকৰে মায়ে চব মেনেজ কৰি থ'ব মোৰ টেনচন হৈছে শাৰীখনৰ কাৰণে কমচে কম 5,000 দেউতাৰ চাইকেলখন বিক্ৰী কৰিব পাৰিলে 3,000 পাম কি জানো ৰিডাকশ্যনত শাৰী দি আছে 100 টকাত শাৰী কিনি আনি বেলেগ ব্ৰেণ্ডৰ ষ্টাম্প মাৰি বেচি দিবি খেলা খতম আজিকালি ছোৱালী কিমান ভূৰ্ভক পাইছোঁ হা মুঠতে খুৰাদেউৰ চাইকেলখন যে আজি ৰাতি চুৰি হ'ব এইটো হৈছে খাতা বুঝলি এই
মোবাইলিক বিলটো দিবি। আরে রাজীব ভাই, আজি তহঁত দুটাই মিলাই পেলাই দিলে না, নেক্সট টাইম মই মিলাই দিম। কি মহঁতৰ মাত্ৰ 30 টকাহে আছে। কিয় ঘূৰাই দিয়া 1000টো? এইটো কথা ভাবিহে আকৌ মাল বাকীলৈ আনিছিলোঁ। আরে সেইটো দুপৰীয়াই ফিনিছ, 1000 টকা। আরে বৃষ্টিৰ মাহীয়েকৰ ছোৱালীও আহিছিলে নহয়, তাইও পেকিং কৰি ঘৰলৈ কিবা কিবি লৈ গ'ল। ফিনিছ, মই কাইলৈ তহঁতক ধাৰ মাৰি দিম। চালা নটংকি, যা দেৰি হৈছে তোৰ। আরে ৰ না, আমাৰ বুঢ়া চাকে শুৱাই নাই ইমান ৰাতিলৈকে। অঁ, বুঢ়াই মোৰ মুখ গুণি চাবলৈ ৰৈ থাকে। আজিও যদি নাই, মায়ে সব মেনেজ কৰিব। মোৰ দেৰি হৈছে মানে মায়ে জানিব মই যে খালোঁ। পিছফালৰ দৰ্জাখন খুলি দিব। সঁচাকৈ মাতটো বৰ বেলেগ দেই, মোকো মায়ে হ'ব নেকি? ঐ যা যা ঘৰত যা, দেৰি হৈছে যা। অকণমান নাই, অকণমান প্লিজ দে। নহয় মানে আমাকো ঘৰখনত বাইক এখন থাকিলে আপোনাৰো সুবিধা হ'ব দিয়কচোন। হ'ব, তুমি মোৰ সুবিধাৰ কথা চিন্তা কৰিব নালাগে, মোৰ চাইকেলখন আছে নহয়, ইয়াতকৈ বেছি সুবিধা মোক নালাগে। মোবাইল ফোনটো ৰিং হয় মই নুশুনো, পিছফালৰ দুৱাৰখন যে ৰাতি 12টা বজাত খোৰ খায় মই নাজানো, যত চব তোমাৰ কাৰণে হৈছে। মোৰ কাৰণে? অঁ, তোমাৰ কাৰণে। তোৰ মূৰত তুলি তুলি তাক শেষ কৰি দিলা, লাগ বুলিলে টকা, লাগ বুলিলে বাইক। টকা মই দিছোঁনে আপুনি দিছে? আৰু বাইক মই দিছোঁনে আপুনি দিছে? হ'ব দিয়ক, নিজৰ দোষবোৰ আনলৈ ঠেলিবলৈ সহজ। বাইক মই দিছোঁ, বাইকৰ টকাখিনিহে মই দিছিলোঁ, আৰু বাইক লোৱা আগৰ নাটকখনৰ পৰিচালক তুমি নহয় জানো? মই গৌৰৱ কি কৰিছ? ভাঙিছো, দেখা নাই? কিয় ভাঙিছ? ভঙা চিঙাৰ লোহা কিনিবলৈ মানুহকেইটা আহে যে, সিহঁতৰ তাত বিক্ৰী কৰি দিম। বিক্ৰী কৰ যদি এনেকৈয়ে কৰ, বিক্ৰী কৰ যদি এনেকৈয়ে কৰ, কোনে কিনিব এখন? মোৰ মান সন্মান নাই কাৰণেহে অতদিনে চলাই আছো। কিবা কোৱা, যি কোৱা চিধা চিধি কোৱা, আৰু এটা শব্দ উচ্চাৰণ নকৰিবা। বাইক নহয় মানে তাক বোলে লাগে। কি লাগে? সি উচ্চাৰণ কৰিবলৈ মানা কৰা সেইখন বাইক।
চাইকেলখন ভাঙিব ধৰোঁতেই বুজিছোঁ খোজতিটো কিহৰ। তাক বাইক এখন লাগিও দিয়কচোন। কি কৰিবলৈ কি কৰিবলৈ তাক বাইক লাগে, আড্ডা মাৰিব। নহয় মানে আমাকো ঘৰখনত বাইক এখন থাকিলে আপোনাৰো সুবিধা হ'ব দিয়কচোন। হ'ব, তুমি মোৰ সুবিধাৰ কথা চিন্তা কৰিব নালাগে। মোৰ চাইকেলখন আছে নহয়, ইয়াতকৈ বেছি সুবিধা মোক নালাগে। না তেল ভৰাব লাগে, না হেলমেট পিন্ধিব লাগে, না ইঞ্চুৰেঞ্চ কৰিব লাগে। নহয় মানে তাৰ লগৰ চবৰে বাইক আছে। লগৰবোৰৰ আছে নহয়, সেই লগৰবোৰক বাপেকে কিনি দিছে নে নিজে কিনি লৈছে? অলৌ তলৌ ঘূৰি ফুৰিবলৈ আড্ডা মাৰিবলৈ মই বাইক কিনি দিব নোৱাৰোঁ দেই। তাৰপিছত দেখিবা প্ৰতিদিনে 100 টকা 200 টকা তেল ভৰাবলৈ দিব লাগিব। নহ'ব, মোৰ দ্বাৰা নহ'ব, মোৰ চিধা কথা, বাইক নিদিওঁ। তোমাৰ দৰে যদি দেউতায়ো মোক বুজি পালেহেঁতেন। বোপায়ো, মই যদি মাৰৰ দৰে তোক বুজিলোহেঁতেন তেতিয়া তই বি এ পাছ কৰাৰ আগতেই অধপাতে গুলি হয়। অ' মা, মাংসৰ জোল অকণ হ'ব নেকি বাৰু? অঁ চাচোন বেটাৰ অন্ন খন। দেউতা, অ' দেউতা, ছাগলী মাংস আধা কেজি আনিছোঁ। এই জিৰা জালুক এইবোৰ হ'ব নহয়, পিঁয়াজ অলপমান বেছিকৈ দি জুতি লগাই ৰান্ধিবা দেই। অ' মা, তোমাৰ দৰে যদি দেউতায়ো মোক বুজি পালেহেঁতেন। বোপায়ো, মই যদি মাৰৰ দৰে তোক বুজিলোহেঁতেন তেতিয়া তই বি এ পাছ কৰাৰ আগতেই অধপাতে গুলি হয়। অ' মা, মাংসৰ জোল অকণ হ'ব নেকি বাৰু? অঁ চাচোন বেটাৰ অন্ন খন। কোৱা, চেনি দালি চাহপাত কিবা শেষ হ'ল নেকি? আজি 4 দিন হ'ল। কি 4 দিন? গৌৰৱৰ অন্নখন। হেৰি, বাইকখন নহ'লে কিনিয়ে দিয়ক বুইছে। অন্নখন দিনে ৰাতিয়ে মাছে মঙহে ডকচি খাইছে, তাৰ আকৌ কিহৰ অন্নখনে? মাছ মাংসটো দূৰৰে কথা, সি পানী এটোপেও মুখত দিয়া নাই। এনেকৈ থাকিলে কিন্তু সি হয় নেকি? পানীও মুখত দিয়া নাই, দিনত কি গিলিছে নাজানো, কিন্তু ৰাতি ৰাতি যে বুন্দা মেকুৰীৰ দৰে নাকে মুখে গিলিছে সেইবোৰ মই সপোনত দেখা নাই। আচলতে দুখ তাৰ নহয়, তোমালোকৰ নিচিনা মাকবোৰৰ মৰমত এই ল'ৰা ছোৱালীবিলাক অধপাতে যায়। সন্তানক মৰম কৰিব লাগে, কিন্তু পুত্ৰ স্নেহত ইমান অন্ধ হ'ব নালাগে। আপুনি বাপেক আৰু মই মা, 10 মাহ 10 দিন সি আপোনাৰ গৰ্ভত থকা নাছিল নহয়, মা খোৱা হ'লেহে বুজিলেহেঁতেন। ৰ'ব, এইখিনি লওক, এইখিনি বিক্ৰী কৰি যি পায় তাৰে বাইক এখন কিনি দিয়ক। যায় যদি অধহ পতনে যাওক, কিন্তু মই ল'ৰা হেৰুৱাব নোৱাৰোঁ। আৰু ছোৱালীজনী, দুদিন পাছত তাই ইউনিভাৰ্চিটিৰ পৰা এম এ পাছ কৰি ওলাই আহিব, আৰু তাৰ পাছত এদিন তাইক বিয়া দিব লাগিব। এটা এটাকৈ সাঁচি প্ৰতি বছৰে অলপ অলপ তাইৰ কাৰণে গহনা কিনিছোঁ। আৰু তুমি? মই মোৰ গহনাখিনি উলিয়াই দিছোঁ, মুঠতে আজি তাৰ বাইকখন নিকিনিলে ময়ো সন্ধিয়াৰ পৰা অন্নখনত বহিম। অৱশেষত সাঁচতীয়া টকাকেইটাৰে তাক বাইক এখন কিনি দিলে। আজি এটা বছৰে নিজৰ উপাৰ্জনেৰে 1 লিটাৰ তেলো ভৰাব পৰা নাই। দেউতাৰ ড্ৰয়িং ৰুমতে আছে, চুপচাপ নিজৰ ৰুমলৈ যা। চুপ, কিহৰ চুপ? মই কিবা চোৰ নেকি? আলেকজেণ্ডাৰৰ হাতত বন্দী হোৱা ৰজা, ৰজা পুৰো মই।
রোজার নিচিনা ব্যবহার লাগিব। ও মা, আলেকজান্ডারের দেউতাক কৰো ভিতরত আছে। মই পাৰিম নহয় মা, তুমি এই ৰামৰ পাৰিম নহয়।